ইয়াতে বিভিন্ন নটা গাৰ অৰ্গেনাইজেশ্যনৰ মুৰব্বীসকল আহিছিল আৰু গাৰ সম্প্ৰদায়ৰ লোকৰ যিবিলাক অসুবিধা আৰু তেখেতসকলৰ সমস্যাসমূহৰ ওপৰত তেখেতসকলে আমাক অৱগত কৰিলে আৰু সেই সকলো সমস্যাবিলাকৰ আজি মই বুজ লৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰিম তেখেতসকলৰ যিখিনি ডিমাণ্ড যিখিনি অভাৱ অভিযোগ সেইখিনি নিশ্চয়কৈ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ ফুলফিল কৰিবলৈ সমৰ্থক বুলি মোৰ বিশ্বাস আগতকৈ বাঢ়িছে এতিয়া আৰু বাঢ়িব সেইটো কাৰণে এতিয়া তেখেতসকলে আজি কৈছে যে আমি পৰৱৰ্তী সময়তো খুব সোনকালে সুন্দৰভাৱে আমি চৰকাৰৰ ভাল কামবিলাকত সমৰ্থন জনাই যাম গতিকে এটা ভাল পৰিৱেশ আৰু আমাৰ কথাটো সকলো সময়তে আমি ভোট কিমান পাইছোঁ কিমান নাই পোৱা এইটোৰ লগত আমি কম্পেয়াৰ নকৰোঁ আমাৰ কথা হৈছে কি নৰেন্দ্ৰ মোদী ডাঙৰীয়া সবকা সাথ চবকা বিকাশ সেইটোৰ লাইনতহে আমি কাম কৰোঁ আমাৰ উদ্দেশ্য এটাই যে দুখীয়াতকৈ দুখীয়া জনগণক আমি ওপৰলৈ উঠাই আনিব লাগে সিহঁতে সমাজৰ মেইন ষ্ট্ৰীমত আমি আনিব লাগে যাতে সকলোৱে সুন্দৰভাৱে বসবাস কৰিব পাৰে শান্তিত বসবাস কৰিব পাৰে উন্নতি সকলোৱে কৰিব পাৰে আৰু কোনো যাতে ভোকত নাথাকে সেইটোৱে হৈছে ভাৰতীয় জনতা পাৰ্টীৰ মূল মন্ত্ৰ আৰু ইলেকশ্যনত কিমান ভোট পালে কিমান ভোট নাপালে বা কোনে ভোট দিলে কোনে ভোট নিদিলে এইবিলাকৰ লগত খুব এটা আমি বেছি চিন্তা কৰি থকা নহয় ইলেকশ্যন গ'ল সেই সময়ত দুই চাৰিটা আমাৰ ফালৰ পৰা কিবা কিবি কমেণ্টবিলাক আহিছিলে ঠিকে আছে কিন্তু এতিয়া কাম কৰাৰ সময় নতুন বাজেটো হৈছে পইচাও বহুত আহিছে গতিকে ৰাইজৰ এই বাজেটৰ স্কীমবিলাক যাতে একদম গ্ৰাছ ৰোটত যাব পাৰে তাৰ কাৰণে আমাৰ ব্যৱস্থা থাকিব ভাৰতীয় জনতা পাৰ্টী শক্তিশালী ৰূপত আছে আমি এঘাৰটা চিট জিকিছোঁ চৈধ্যটাৰ ভিতৰত যোৱাবাৰ আমাৰ কোৱালিচন এন ডি এ জিকিছিলে নটা দুটা বাঢ়িলোঁ নাই দুটা এম পি চিটেই বাঢ়িলে তাৰমানে কি বুজা যায় যে আমি খুব শক্তিশালী ৰূপত আছোঁ এতিয়া কংগ্ৰেছে যোৱাবাৰো তিনিটা জিকিছিলে এইবাৰো প্ৰথম পি তিনিটা জিকিলে গতিকে কংগ্ৰেছৰ ছিট বৃদ্ধি হোৱা নাই যিটো এন ডি এলায়েন্সৰ চিট বৃদ্ধি হোৱা নাই কিন্তু এন ডি এ এলায়েন্সৰ ছিট দুটাকৈ বৃদ্ধি হ'ল অসমত গতিকে এতিয়া কংগ্ৰেছত যিবিলাকে যাবলৈ বিচাৰিছে সিহঁতে এটা মানে কেলকুলেশ্যন কৰিব পৰা নাই যে কংগ্ৰেছৰ কোনো এটা গ্ৰোথ অসমত নাই আৰু দিনক দিনে কংগ্ৰেছ উইক হৈ হৈ গৈ আছে আৰু আগন্তুক নিৰ্বাচনত চাব কংগ্ৰেছৰ যোৱাবাৰ যিটো চিট পাইছে তাৰ আধা হৈ যাব গতিকে আহক ৰিজাল্টটো ৰিজাল্টটো আহিলে আমি কম নহওক যিখিনি চিট য'ত আমি জিকিবই নোৱাৰোঁ আপোনালোকে জানেই কিহৰ কাৰণে জিকিব নোৱাৰে তাততো আমি বাহাদুৰী মাৰিটো লাভ নাই কিন্তু এইবাৰ উপ নিৰ্বাচন হওক আপোনালোকে খুব ভাল ফল হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট ভাল হ'ব কি বেয়া কৰা কথাই নাই কাৰণ আমি ভাল কাম কৰিছোঁ সেইকাৰণে নটাৰ পৰা এঘাৰটা এম পি চিট কৰিলে এতিয়া আমাৰ তেষষ্ঠিটা চিট আছে বিজেপিৰ অহাবাৰ চাব আমি বিৰান্নব্বৈটা চিট আমাৰ আহিব বিজেপিৰ ছাব্বিছত তো গতিকে ভাল কাম কৰিলেতো দিয়ে তৰুণ গগৈ দেৱে তিনিটা বাৰ চৰকাৰ চলোৱা নাছিল বেয়া কাম কৰাটো তেখেতক আহিব নিদিলে তেখেতেও সেই সময়ত কিছু ভাল কাম কৰিলে কেনে তিনিবাৰ আহিলে এতিয়া আমি ভাল কাম কৰিছোঁ আমি পাঁচবাৰ ছবাৰকৈ আহিব পাৰোঁ গতিকে ভাল কামবিলাক ৰাইজে সদায় ভাল পায় আৰু আমাৰ পূৰা বিশ্বাস চাব্বিছত আমি ভাল ৰিজাল্ট কৰি